দেক দেকিযা লিহি পতিয়া মি বটা হজে নে কোই হানে ধুলোরে সাপরা তুরে ককাল দুশে তিনি শ্ৰীকৃষ্ণই শ্ৰীকৃষ্ণই বজাইছে সেইটো কিন্তু চিয়ৰ বেছিকে মুখত মিচিকে হাঁহি হেলিং নহকলে কিডাল হব যি মোলা বাঢ়ে তাৰ দুপাততে চিন আছে ন আগৰ বাইশ চনত আপডেট কৰা হল নহয় জানো বাইদেউ কি হয় হয় কি নহয় নহয় তহঁতেহে গম পা কত পঢ়িছ কোনে আপডেট কৰিলে মই হলে শুনা নাই

কৈছো বোলো এদিন কে হোটেলত যাম ধুনিয়া কে বহি ভাত খাম মহা পণ্ডিত ইমানে প্লানিং কৰিছে যেন হি মঙ্গল গ্ৰহলেহে যাব বাবা পাৰে স্যার মটো তেনে কে ভাবুম না হব হব দে কিমান ওপৰ লেভেলৰ কথা ভাব মই জানো তাৰ পাছত কৈ যা তাৰ পাছত স্যার মই গুটাই প্লানিং টু কাৰ্য কৰি কৰিবৰ বাবে এদিন গলো হোটেললে ধুনিয়া কে বহিলো ডাইৰেকশ্যনটো অ ডাইৰেক্ট নহব মই অৰ্ডাৰ দিছো আৰু বোলো দাদা ভাত লৈ আহক তাৰ পাছত তাৰ পাছত দাদাজনে কৈছে বুলু ভাই দি কি কি খাবা মই কলো হোটেলত জি আছে ভাত লগত জি জি খাই সব লৈ আহক আইগো ধুনিয়া কে অকণমান পাছত একাহি ভাত শাক সবজি মাছ মাংখ তাৰ পাছত তাৰ পাছত মই জিখিনি ভাত শাক সবজি দেখিলু মাথাটো গৰম হৈ গ'ল নহয় স্যার কিয় কিয় মানে মই তো কলো না জি জি পা সব লয় আহক হাক সবজি লয় আইছে 10 খন মান মাছ মাংখ তো আছে পিয়াস আছে পাপড় আছে জলকিয়া আছে নেমু আছে মুঠনে সা এই ডাঙর কাঠি এখন হাক ভাত সবজি রে ফুল তার পাছত আপুনা তার পাছত তো তার পাছত তো অকন মান বেছি হয়ে গৈছে নেকি তার পাছত তার পাছত ওকে স্যার ওকে স্যার তার পাছত মই ভাবিছো

মোৰ মাথা গৰম হৈ গল মোৰ লগতো ইমান পঞ্চাছ টকা ক'লে ধৰিলে যে

মুখে <laughs> মা <laughs> <laughs>

মাথা চাথা গৰম কৰি দিবা কেতিয়ে কৈছো নহয় পাইছিলি না চাইন্সৰ কিবা হয় মই যে মই সেই কথাটো জানিম

উত্তৰ হ'ব তই ডাক্তৰক সুধি চাবিকে যা এইটো বহুত একদম তাৰমানে সঁচাকে ইম্পৰ্টেণ্ট হয় চাবজেক্টটো তই সুধি চাবিকে চোন ডৰক বেমাৰ দেখাবলৈ গৈছে আৰু নাই জোপাইদক দেখি সকলো পাহৰি ঘৰলৈ উভতি আহিছে ইয়াততো আৰু ওচৰৰ কথা কি থাকিব পাৰে বল বল